গরম যি মাৰিছে, বাহিৰতো থাকিবই ন, এনেকুৱা গৰম মাৰিছে। সেইকাৰণে আমি এতিয়া পঁইতা ভাতৰ জুতি ল'ম। এইফালে লগত আছে ভজা মাছ, পিঁয়াজ, খৰিচা, এইফালে সৰু মাছ ভজা, পিটিকা, এয়া বি জলকীয়া তেল। আলু পোৰা পিটিকা, খৰিচা গুণটো মজা লাগি যায়। জ্বলা, গৰমটো চাই পইতা ভাত ঠিক আছে। আজি আমি দুখীয়া হৈ গৈছোঁ, পইতা ভাত খাইছোঁ। গোল নিমখ লাগিছিলে, দুদিনমান তিয়াই দিব লাগিব তেতিয়া নহয়। এয়া যদি আবেলি থাকিলে আবেলি থাকিলে আকৌ আমাৰ পেট উঠাব নহয়। পইতা ভাত বেছিকৈ খালে কি হাই পিছা হয় হয় জানো, খাব নালাগে বেয়া, খাব লাগে গৰমত। মাজতে আগৰ গৰমকেইদিনত পুৰা কণ্টিনিউ খালো নহয়, ইমান বেছি তোমাৰ প্ৰেচাৰ জানো ক'ব নহয় যে তোমাৰ ইমান গৰম। পেচা মোৰ কি আছে গৰম উঠে, তোমাৰ গৰম চবৰে উঠে, এ পজিটিভ মানুহ যে গোলাপটো গৰম এদিন চুকুতা সেয়া আমাক হাই মাৰি আছিলে। বেয়া পোৱা মাছ এটা খাই দিলোঁ পটককৈ, মুখা মাছ মুখখন দিবা লাগি গৈছে মানুহবিলাকৰ ঘৰত যে এই যে অসমীয়া জাপিটো যে ৱালত আহি থয় কেলে কওঁ, অসমীয়া চবেই ক'ব অসমীয়া স্বাভিমান জানো, জাপি আৰু গামোচা জ্যোতি জ্যোতিপ্ৰসাদ আগৰৱালাই যেতিয়া জয়মতী চিনেমাখন যে বনাইছিলে সেই চিনেমাখনতে প্ৰথম এই জাপিটো ৱালত আহি থৈছিলে। 90 বছৰমানৰ পৰাই, এতিয়া 90 বছৰমানেই হ'ল, তেতিয়াৰ পৰাই আমাৰ অসমীয়া মানুহে জাপিটো মানে এটা ট্ৰেণ্ডত মানে চলি গ'ল, সেইকাৰণে সদায় গুটি আহি গৈছে, সেইকাৰণে মানুহবিলাকে জাপিটো ড্ৰয়িং ৰুমত সজাই থয়। জাপিটো উলিয়াই দিব নাপায় মানে, এইটো যাৰ ঘৰত নাই সিহঁতি মানে হেৰি আহি থ'বহে লাগে। গৰম বন্ধটো এতিয়াহে দিব লাগে, আজিকালি গৰমটো আগষ্টতহে বেছি পৰে, যিকেইদিন গৰম বন্ধ দিলে সেইকেইদিন বৰষুণে দিলে, মেইন গৰমটো এতিয়াহে পৰে। 6টা বজাৰ মাত্ৰ যেনেকুৱা ৰ'দ দিছে আজি, ল'ৰা ছোৱালীলৈকে বহুত কষ্ট পাইছে দেই। ফেন থকা স্কুলত বা যেন ফেন নথকা বা, আমাৰ এইখন স্কুলত দেখোন ফেন নাই, আছে জানো নাই ফেন, এনেই লগোৱা নাই ফেন জানো,
অঙ্গনবাড়ী খন দু নাই মন পছাব আহে লগাব লাগা এখন তো ফেন না বেছিল কষ্ট হয় নহয় প্রাইভেটতে লগাই দিব কিছুমান সরকারি স্কুলত বহুত সুবিধা আছে কিছুমানত একেবাৰে নাই কেলে জানো কৰিব নিবিচাৰে পইচা দেখোন সমানে আহে নকৰে আৰু আৰু দান কৰিবলৈ চৰকাৰী স্কুলত কোনো দান নকৰে নহয় চৰকাৰ বা খান আহে কোনোবাই বোলে মৰমতে এখন বোলে দিলে ল'ৰা ছোৱালীকেইটালে দুখ দেখি প্ৰাইভেট হোৱা যেন দিলে চৰকাৰী স্কুলত কোনে দান কৰিব পইতা পাছ আচাম মালক নিব নে ৰখন এদিন মায়ে মই খালোঁ দেই চৈয়া পানী সৰহকৈ আছিলে পইতাহঁতৰ পানী সোপা গোটেই দুইজনে খাই থ'লোঁ পেটটো মানে পানী পানীয়ে বাজি আছে আৰু পানী কাউণ্ট কাউণ্ট মাৰিয়ে আছে আৰু দেৰিলে ভোক নালাগে পইতা ভাত খাব ইমানেই পানী পেটটো গধু গধু লাগি থাকে পানী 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 লাগিছিলে দেই আজি তোমাক গৰমৰ ৰেহাই দি দিলোঁ খতম টাটা আজিলৈ টাটা বাই বাই